নমস্কার বন্ধু বান্ধবী সকল, মই পল্লবী শইকীয়াই আপোনালোকক অংকিতা এন অনির্বাণ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। মই ইউটিউবত নতুন হয়, আপোনালোকৰ মৰম আৰু আশীৰ্বাদ পাম বুলি আশা ৰাখিছোঁ। আজি মই আপোনালোকক এটা ৰেচিপি বনাই দেখাম বুলি ভাবিছোঁ। ৰেচিপিটো হৈছে কল পচলা। কল পচলা আমি কেনেকৈ খাওঁ বা খাব পাৰোঁ তাৰে এটা আজি আপোনালোকক আমি ৰেচিপি দেখাওঁ বুলি ভাবিছোঁ। তাৰ বাবে আমি এটুকুৰা কল লৈছোঁ। কল টুকুৰা ধুনীয়াকৈ কাটি ল'ম আৰু মোক টুকুমইনাই সহায় কৰিব। সহায় কৰিবানে? কি কৰি দিবা? কল কাটি দিবা? সঁচাকৈ? ঠিক আছে, আমি তেতিয়াহ'লে কল টুকুৰা কাটি লওঁ। তাৰপাছত কেনেকৈ বনাম আকৌ আপোনালোকৰ আগত দেখাই থাকিম। কলডাল ধুনীয়াকৈ এনেকৈ চফা কৰি ল'লোঁ, চুচখিনি গুচাই ল'লোঁ, দেখিছেনে বাৰু? কলডাল এনেকৈ চফা কৰি ল'লোঁ। এতিয়া মই মিহি মিহিকৈ ধুনীয়াকৈ কুটিম। কুটি পেলাই মই আপোনালোকক দেখাই থাকিম কেনেকৈ বনাইছোঁ, আপোনালোকে চাই থাকক। এইখিনি কুটা হৈ গ'ল, এনেকৈ মই কুটি ল'লোঁ আৰু ইয়াতে দিম নিমখ। নিমখ দিয়া, দিয়া নিমখ দিয়া, এনেকৈ অলপমান মই ইয়াতে নিমখ দিম। নিমখখিনি দি ধুনীয়াকৈ এইখিনি অলপমান মোহাৰি ল'ম এনেকৈ। এতিয়া আমাৰ টুকটো, তুমি কি কৈছা, তুমি কি কৈছা কৈ দিয়া? কি খেলিছা? মোক কাম কৰি দিছা নে? কাম কৰি নাই দিয়া কেলে? বেয়া পাইছোঁ। এনেকৈ মোহাৰি মোহাৰি এইখিনি মোহাৰি মোহাৰি অলপ পানী ওলাব, পানী উলিয়াই ল'ম ধুনীয়াকৈ। পানী ওলাই যাব ধুনীয়াকৈ মোহাৰি। চব্জি বনাইছোঁ। পচলাখিনি এতিয়া এনেকুৱা হ'ল, নিদিবা যে নিদিবা, এনেকুৱা কৰি ল'লোঁ। তাৰপাছতে মই লৈছোঁ পিঁয়াজ, আদা, ৰচুন, জলকীয়া আৰু জিৰা ধনিয়া, অকণমান গৰম মচলা। এতিয়া মই বনাম, আপোনালোকক দেখাই থাকিম। কেৰাহী এতিয়া তেল দিলোঁ, তেল দিলোঁ, ইয়াতে কেৰাহী বাতি দিছোঁ, ইয়াতে তেল দিলোঁ। তাৰপাছতে মই এইখিনি পিঁয়াজ দিলোঁ, ল'ম ল'বা, মই চব্জি বনাই লওঁ। পিঁয়াজ দিলোঁ, আৰু মই ইয়াতে জলকীয়া দিছোঁ। মই তিনিটা জলকীয়া কাটি দিছোঁ, এনেকৈ কাটি দিছোঁ, সৰহকৈ জ্বলা খালে সৰহকৈ দিব পাৰে। জলকীয়া দিছোঁ, পিঁয়াজখিনি অলপমান এনেকৈ ৰঙা হোৱালৈকে ভাজি ল'ব লাগিব। আমাৰ টুকু মইনা আমনি কৰি আছে, অকণমান কচত ল'ব লাগে হেনো। এইজনী আমাৰ টুকু মইনা আমনি কৰি আছে, চোন মই দেখাই দিম নেকি? মই মইতো এইটো দেখাই লওঁ ৰ'বা দেই, কলম দেই। অলপমান ৰঙা হ'বলৈ আৰম্ভ কৰিছে, ৰঙা হৈছে আৰু ইয়াতে এতিয়া মই দি দিম আদা আৰু ৰচুনৰ এইখিনি, আদা ৰচুনখিনি মই দিম। এতিয়া আকৌ অকণমান এনেকৈ লৰাই দিম। ইয়াতে মই বেছিকৈ নিমখ নিদিওঁ, আগতে নিমখ দিয়া আছিলে, সেইকাৰণে নিমখটো অকণমান দিলে হ'ব। আগতে ইয়াতে অকণমান এতিয়া মই হালধি দিম, হালধি দিলোঁ। তাৰপাছতে আকৌ এইখিনি অকণমান মই এনেকৈ লৰাই ল'লোঁ আৰু এতিয়া মই ইয়াতে কাটি থোৱা কলৰ পচলাখিনি ইয়াতে মই এনেকৈ এনেকৈ ঢালি দিলোঁ। কাৰেণ্টটো গুচি যোৱাৰ কাৰণে কেৰাহীটো আকৌ
ইন্ডাকশনৰ পৰা গেছলৈ আনিব লগা হ'ল। ইন্ডাকশনত বনাই আছিলোঁ, এতিয়া আকৌ কেৰাহীটো গেছলৈ লৈ আহিলোঁ। এনেকৈ অলপ দেৰি সিজিবলৈ দিম। মই ইয়াতে আলু ব্যৱহাৰ কৰা নাই, আপোনালোকে আলু দিব পাৰে, মই ইয়াতে মাছ দিম, সেইকাৰণে মই ইয়াত আলু দিয়া নাই। এতিয়া অলপ সময়ৰ কাৰণে এইখিনি মই ঢাকি দিম। এনেকৈ ঢাকি পেলাই মই 5 মিনিট থৈ দিম। মই ইয়াতে কেইটামান মচুৰ দাইল এনেকৈ ধুই ৰাখিছিলোঁ, এতিয়া মই কেইটামান মচুৰ দাইল দি দিম। মচুৰ দাইলকেইটা দিলে কালাৰটো ভাল লাগিব আৰু অকণমান বস্তুটো ডাঠ হ'ব, সেইকাৰণে মই কেইটামান মচুৰ আৰু ধোৱা মগু ধুই ৰাখিছিলোঁ, সেইকেইটা মই ইয়াতে দি দিছোঁ। এনেকৈ ভাজি থাকিব লাগিব অলপ সময়। কল পচলা ভাজিটো খাই খুব ভাল লাগে, আপোনালোকে খাই চাবচোন, টেষ্ট কৰিব কেনেকুৱা লাগে। আকৌ এনেকৈ অলপ সময় মই আকৌ অলপ সময় ঢাকি দিম, ভাজোঁতে অলপ টাইম লাগে, খালি ঢাকি দিছোঁ অলপ সময়ৰ কাৰণে। এনেকৈ মই ভাজি আছোঁ, অলপ ভাজিব লাগে বহুত টাইম বস্তুটো, একচুৱেলি ভাজি আছোঁ। এনেকৈ প্ৰায় আধা ঘণ্টামান সময় ভাজিব লাগিব, এনেকৈ ভাজি আছোঁ। অলপ পাছত পানী দিম, এনেকৈ ভাজি অলপ পাছত মই পানী দিম, অকণমান পানী এতিয়া মই দি দিম সিজিবৰ কাৰণে। মই ইয়াতে অকণমান মই পানী দি দিছোঁ ইয়াতে, এইখিনি আকৌ মই অলপ সিজাৰ পাছত আকৌ উধমাই বস্তুটো চাম। এনেকৈ আকৌ অলপ কাৰণে ঢাকি দিছোঁ, সুন্দৰকৈ উতলি আছে। মই ইয়াতে মাছ দিলোঁ, ইয়াৰ মাছ বৰ বেছিকৈ দেখা নাথাকিলোঁ আৰু, এইখিনি মই ইয়াতে মাছ দিলোঁ। আৰু অলপ উতলিব, আৰু অলপ উতলাৰ পিছত শুকাই গ'লে হৈ যাব আৰু। এতিয়া মই মচলাখিনিও দি দিলোঁ, দেখাই নাথাকিলোঁ আৰু, যিখিনি মচলা আগতে দেখাইছিলোঁ সেইখিনি মই ইয়াতে এড কৰি দিলোঁ। মোৰ পচলাৰ চব্জি ৰেডি হৈ গ'ল, চাওকচোন কালাৰটো খুব ধুনীয়া লাগিছে আৰু খাবলৈও খুব টেষ্টি হৈছিলে। আপোনালোকেও এনেদৰে বনাই খাবচোন, খাই খুব ভাল লাগিব। আৰু মোক আপোনালোকৰ মৰম আৰু আশীৰ্বাদ দিব বুলি আশা ৰাখিলোঁ। আজিলৈ ইমানেই, ধন্যবাদ।